তাৰমানে কি হয় বৰষুণ দিলে চোৱা তুমি যদি বৰষুণত ভিজা ভিজা কাপোৰ পিন্ধি থাকা তেতিয়াহ'লে বিভিন্ন ধৰণৰ সমস্যা হ'ব পাৰে স্কিনত ফাংগাল ইনফেকশ্যন হ'ব পাৰে এলাৰ্জিক ৰিয়েকশ্যন হ'ব পাৰে আৰু বৰষুণততো আজিকালি বিভিন্ন ধৰণৰ লেতেৰা এইবিলাক নহয় জানো লাগি বীজাণুবিলাক লাগি থাকিব পাৰে বেক্টেৰিয়েল ইনফেকশ্যন হ'ব পাৰে ফাংগাল ইনফেকশ্যন হ'ব পাৰে গতিকে খুব ভালকৈ পৰিষ্কাৰ কৰিব লাগে বৰষুণৰ পৰা গৈ পেলাই যাতে কাপোৰ কানি সলাই ভালকৈ গা পা ধুই আৰু ময়শ্চাৰাইজ কৰিব লাগে মানে স্কিনটো একচুৱেলি কি হয় বহুত ডেমেজ হয় নহয় জানো এদিন বৰষুণ দিছে এদিন ৰ'দ দিছে তো ৰ'দতটো জানাই মানে ছান প্ৰটেকশ্যন ল'ব লাগে আৰু যিমান পাৰি হাইড্ৰেটেড ৰাখিব লাগে স্কিনটো ময়শ্চাৰাইজ কৰি ৰাখিব লাগে আৰু অইলি যাতে নহয় ডাৰ্টছবিলাক যাতে লাগি নাথাকে সেইকাৰণে সেইবিলাকৰ কাৰণে প্ৰিকশ্যন ল'ব লাগে আৰু তোমাৰ বৰষুণ দি থাকিলে মই যিটো ক'লোঁ গৈ পেলাই ভালকৈ কাপোৰ কানি সলাই ভাল গা পা ধুই ময়শ্চাৰাইজাৰ লগাই স্কিনটোক মানে আৰাম দিব লাগে আচলতে আৰু খুব ভালকৈ ময়শ্চাৰাইজ কৰিব লাগে আৰু স্কিন টাইপ অনুযায়ী ধৰা কাৰোবাৰ অইলি স্কিন বেছি কাৰোবাৰ ড্ৰাই স্কিন হ'ব পাৰে কাৰোবাৰ চেনচিটিভ স্কিন হ'ব পাৰে গতিকে এই গোটেইখিনি বস্তু চাই পেলাই সেই অনুযায়ী আৰু যিকোনো বস্তু OTC ড্ৰাগ মানে ময়শ্চাৰাইজাৰ বুলি কওঁ আমি সেইবিলাক বস্তু পৰাপক্ষত ইউজ কৰিব নালাগে যোনে যি কয় সেইটো ব্যৱহাৰ কৰিব নালাগে নিজৰ স্কিনৰ টাইপ অনুযায়ী সাৱধানে মানে প্ৰসাধন সামগ্ৰীবিলাক ব্যৱহাৰ কৰিব লাগে ঘৰুৱা কথাটো মই বৰ বেছি ক'ব নোৱাৰিম তথাপিও যিমান পাৰি মানে বৰ বেছি উল্টা পুল্টা বস্তু নলগালে ভাল আচলতে যাতে স্কিনখনক আমি কষ্ট নিদিওঁ নহয় জানো যিমান পাৰি কম বস্তুৰ ভিতৰত স্কিনটোক ভালকৈ ক্লিন কৰিব লাগে আৰু ময়শ্চাৰাইজ কৰিব লাগে হাইড্ৰেটেড কৰি ৰাখিব লাগে আৰু ছান প্ৰটেকশ্যন কৰি ৰাখিব লাগে এইখিনি বস্তুৱেই মেইন এইখিনি যদি আমি ভালকৈ ফ'ল' কৰি থাকোঁ স্কিনটো ডেফিনেটলি ভালে থাকিব তাৰমানে কি হয় বৰষুণ দিলে চোৱা তুমি যদি বৰষুণত ভিজা ভিজা কাপোৰ পিন্ধি থাকা তেতিয়াহ'লে বিভিন্ন ধৰণৰ সমস্যা হ'ব পাৰে স্কিনত ফাংগাল ইনফেকশ্যন হ'ব পাৰে এলাৰ্জিক ৰিয়েকশ্যন হ'ব পাৰে আৰু বৰষুণততো আজিকালি বিভিন্ন ধৰণৰ লেতেৰা এইবিলাক নহয় জানো লাগি বীজাণুবিলাক লাগি থাকিব পাৰে বেক্টেৰিয়েল ইনফেকশ্যন হ'ব পাৰে ফাংগাল ইনফেকশ্যন হ'ব পাৰে গতিকে খুব ভালকৈ পৰিষ্কাৰ কৰিব লাগে বৰষুণৰ পৰা গৈ পেলাই যাতে কাপোৰ কানি সলাই ভালকৈ গা পা ধুই আৰু ময়শ্চাৰাইজ কৰিব লাগে মানে স্কিনটো একচুৱেলি কি হয় বহুত ডেমেজ হয় নহয় জানো এদিন বৰষুণ দিছে এদিন ৰ'দ দিছে তো ৰ'দতটো জানাই মানে ছান প্ৰটেকশ্যন ল'ব লাগে আৰু যিমান পাৰি হাইড্ৰেটেড ৰাখিব লাগে স্কিনটো ময়শ্চাৰাইজ কৰি ৰাখিব লাগে আৰু অইলি যাতে নহয় ডাৰ্টছবিলাক যাতে লাগি নাথাকে সেইকাৰণে সেইবিলাকৰ কাৰণে প্ৰিকশ্যন ল'ব লাগে আৰু তোমাৰ বৰষুণ দি থাকিলে মই যিটো ক'লোঁ গৈ পেলাই ভালকৈ কাপোৰ কানি সলাই ভাল গা পা ধুই ময়শ্চাৰাইজাৰ লগাই স্কিনটোক মানে আৰাম দিব লাগে আচলতে আৰু খুব ভালকৈ ময়শ্চাৰাইজ কৰিব লাগে আৰু স্কিন টাইপ অনুযায়ী ধৰা কাৰোবাৰ অইলি স্কিন বেছি কাৰোবাৰ ড্ৰাই স্কিন হ'ব পাৰে কাৰোবাৰ চেনচিটিভ স্কিন হ'ব পাৰে গতিকে এই গোটেইখিনি বস্তু চাই পেলাই সেই অনুযায়ী আৰু যিকোনো বস্তু OTC ড্ৰাগ মানে ময়শ্চাৰাইজাৰ বুলি কওঁ আমি সেইবিলাক বস্তু পৰাপক্ষত ইউজ কৰিব নালাগে যোনে যি কয় সেইটো ব্যৱহাৰ কৰিব নালাগে নিজৰ স্কিনৰ টাইপ অনুযায়ী সাৱধানে মানে প্ৰসাধন সামগ্ৰীবিলাক ব্যৱহাৰ কৰিব লাগে ঘৰুৱা কথাটো মই বৰ বেছি ক'ব নোৱাৰিম তথাপিও যিমান পাৰি মানে বৰ বেছি উল্টা পুল্টা বস্তু নলগালে ভাল আচলতে যাতে স্কিনখনক আমি কষ্ট নিদিওঁ নহয় জানো যিমান পাৰি কম বস্তুৰ ভিতৰত স্কিনটোক ভালকৈ ক্লিন কৰিব লাগে আৰু ময়শ্চাৰাইজ কৰিব লাগে হাইড্ৰেটেড কৰি ৰাখিব লাগে আৰু ছান প্ৰটেকশ্যন কৰি ৰাখিব লাগে এইখিনি বস্তুৱেই মেইন এইখিনি যদি আমি ভালকৈ ফ'ল' কৰি থাকোঁ স্কিনটো ডেফিনেটলি ভালে থাকিব